আৰু মোৰ বাইক পুৰা চাওকনা পুৰা আতিক্স ব্লগছ পুৰা ভিডিঅ'টো বেয়া নাপাব কাৰণ মাজতে ৰাখি দিব লাগিছিল ইমানমান ডাঙৰ মুখ সৰি ভিডিঅ'টো মাজতে কাট কৰিব লগা হৈছিল কাৰণ ইমানমান ডাঙৰ ফুচকা মুখৰ ভিতৰত নাযায় তো হাঁহি উঠি গৈছিল ওকে তো হেই গাইজ ওয়েলকাম জানাইছো আদিক্স ব্লগসলৈ আৰু মই আজি কত গৈ আছো জানে আমাৰ ইয়াতে এক্সপো আহিছে আৰু কেইদিনমানৰ পৰা ভিডিঅ' বনাব পৰা নাই তো সকলোকে ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকক আৰু মই পুৰা ৰাস্তাতে ভিডিঅ' বনাবলৈ ইচ্ছা দিছোঁ বাইকৰ হেলোজিনত তো আৰু সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ৰঞ্জা মা আহিছে তো সকলোকে তাৰে শুভকামনা জ্ঞাপন কৰিছোঁ আৰু এক্সপত আজি কি কি খাম আৰু মোৰ লগত আজি কোন যাব জানে এই যে আমি নাককাৰীত গৈছিলোঁ মোৰ সৰু ভাইটি প্ৰিন্সে যাব দুটাই এইকেইদিনতো দুটাই একেলগে আছিলোঁ কিন্তু ভিডিঅ' কৰিবলৈ একদমেই টাইম পোৱা নাই কাৰণ কেইদিনমান বিজি আছিলোঁ কেইদিন কাম ওলাইছিল তো আজি ফাইনেলি গৈ আছোঁ এক্সপ' চাবলৈ আৰু তাতে কি কি কাপোৰ কি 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 পাব আপোনালোকে আৰু কি কি খানা নিউ নিউ খানা আহিছে চব ৰিভিউ কৰিম চাই থাকক ভিডিঅ'টো আৰু মোৰ বাইক পুৰা চাওক না পুৰা আতিক্স ব্লগছ পুৰা আছে দি দিছোঁ যাতে ছাবস্ক্ৰাইবাৰবিলাক চৰি চৰি যাতে মানুহবিলাকে চাই পুৰা ছাবস্ক্ৰাইব কৰে আৰু আগত মই পুৰা ৰেডি বাইক চলাম এতিয়া তাতে গৈ লগ পাম আৰু আন্ধাৰ হৈ আছে কাৰণ বহুত আন্ধাৰ তথাপিও কেমেৰা যে মোক দেখাইছে তো চালো লগ তো এনেকৈ আহি পালোঁ প্ৰিন্সৰ ঘৰ আৰু এইটো মিলাব আপোনালোকে পায়নে নাই মোক ক'বচোন এবাৰ কমেণ্ট কৰি আৰু বাজি গ'ল 6:35 আৰু অলপ পিছতে যাম আমি এক্সপ'ত এ ফিউ মোমেণ্টছ লেট তো গাইজ গৈছিলোঁ আমি এক্সপ'ত কিন্তু তাতে কেমেৰা এলাউড নাছিল আৰু পাব্লিক প্লেচ হয় তো এইকাৰণে এক্সপ'ত খানা মই ৰিভিউ কৰিব খুজিছিলোঁ তাৰপিছত ভাবিলোঁ তাতে মই ইমান ৰিকুৱেষ্ট কৰিলোঁ যে খানাটো ৰিভিউ কৰিব পাৰিম কিন্তু তাতে বহুত মানুহ আছিল তো এইকাৰণে মই কৰিব নোৱাৰিলোঁ এইকাৰণে খানা ঘৰত লৈ আহিছোঁ তো মই অকলে নাই খানা দুটা প্লেট আছে দুটা প্লেট মানে দুটা বাটি আছে ফুচকা আছে তাৰপিছত এইটোৰ পাটি চাপটা নেকি কয় পিঠাটোৰ নাম তো এইটো আনিলোঁ আৰু আলু পিটিকা আছে ফুচকাৰ তো কেনেকৈ হৈছে নাজানো আৰু প্ৰিন্সে আছে বেকগ্ৰাউণ্ডত সি কেমেৰামেন থাকিব কাৰণ সি বহুত লাজ পায় আপোনালোকে নিশ্চয় জানে নাককাটি ভিডিঅ'টো যদি চাইছে প্ৰিন্সে বহুত লাজ পায় তো এইটো মই ৰিকমেণ্ড কৰিম মানে কি কি খানা কেনেকুৱা হয় আৰু তাতে ঢেৰ বস্তু ওলাইছে আপোনালোকে যদি ছোৱালী মানুহৰ বস্তু বেছি ওলাইছে আৰু সকলো ঠাইতে ছোৱালী মানুহৰ বস্তু বেছি ওলায় তো খাওঁ ষ্টাৰ্ট কৰোঁ ৰেডি হৈছোঁ আমি এইখিনি মানে মই ফুল নাখাম প্ৰিন্সেও আছে প্ৰিন্স খাব তো প্ৰিন্সে ভিডিঅ' কৰি আছে কাৰণে মানে ভিডিঅ'ৰ ষ্টেণ্ডৰ নাই তো সেইকাৰণে পুৰা ফুল ছেট আপক প্ৰিন্সক দিছোঁ আৰু এইটো আজিৰ ফাৰ্ষ্ট টাইমৰ কাৰণে মানে ফুচকা মই নিজে বনাম অ'কে তো এইবাৰ খাবলৈ ৰেডি হৈছোঁ আলু পিটিকা আৰু ইয়াতে তেতেলীৰ কিটো আছে চৰি ভিডিঅ'টোৰ মাজতে কাট কৰিব লগা হৈছিল কাৰণ ইমানমান ডাঙৰ ফুচকা মুখৰ ভিতৰত নাযায় তো হাঁহি উঠি গৈছিল আৰু ফাৰ্ষ্ট টাইম মই কি কৰি আছোঁ তো অ'কে আৰু এটা বনাই খাম অ'কে মানে জ্বলাটো অলপ বেছি আছে মানে ল'ৰা মানুহতকৈ ফুচকাটো জ্বলাটো বেছি আছে ঠিক আছে বাকী ধুনীয়া কিন্তু মানে এই কিটো বেছি হৈছে জ্বলাটো বেছি হৈছে আৰু ফুচকাৰ চাইজবিলাক অলপ ডাঙৰ ডাঙৰ তো সেইকাৰণে অসুবিধা হয় আৰু মই সৰু সৰুবিলাক খাম প্ৰিন্সে ডাঙৰ ডাঙৰবিলাক খাব অ'কে আৰু মই এইটো লাষ্ট খাম তাৰপিছত এইটো চেপাৰ তেতিয়াহ'লে বৈধমাৰীত এক্সপ' আহিছে ধামাকা খাই দিয়ক কিন্তু কেমেৰা এলাউ নাই আপোনালোকে আহিব পাৰে অ'কে তো এইবাৰ আমি নেক্সট এটা পিঠা নতুন
ক্ষীৰৰ পাটি চাপটা বুলি কয় তাতে মানে পষ্টাৰত দেখি আহিছো এইটো খাম এইটো মানে আপোনাৰ কি কি বনায় আমি খাম পাটি চাপটা নে কিবা বুলি কয় এইটো পষ্টাৰত আছিল তো এইটো আনিছো ইয়াতে পিঠাগুড়ি আৰু খেজুৰৰ গুড় মিক্সিং কৰে পানী এইটো তেনেকুৱা এটা পাতল কি বনায় লেয়াৰ বনায় তেল দি মানে এটা পাতল লেয়াৰ বনায় ইয়াৰ ভিতৰত আৰু গাখীৰৰ এটা ক্ষীৰ টাইপৰ মানে ভিতৰত দিয়ে এইটো বহুত টেষ্টি হয় বোলে তাতে যিমান মানুহে খাই আছিল এইটোৱে বহুত টেষ্টি পাইছে আমিও খাই চাম কিবা এটা ধুনীয়া এটা চেণ্ট আহে এইটো আৰু ইয়াৰ ভিতৰত চাওক এইটো আপোনাৰ যিটো গাখীৰৰ যিটো কি থাকে এইটো ওলাই আহে ধুনীয়া এইটো আপোনালোকে খাই মাত্ৰ 30 ৰুপিজ পৰে বহুত ধুনীয়া আৰু পিয়ৰ হয় বাহিৰা বস্তু নাই আমাৰ লোকেল পিয়ৰ শুনা এইবাৰ অলপ পিছতে প্ৰিন্সে খাব প্ৰিন্সৰ পৰা মৌচুমী অকে ধুনীয়া এইটো আপোনালোকে আহিলে খাব পাৰিব আৰু আজি ভিডিঅ'টো নেক্সট ভিডিঅ' চাগে মই বাহিৰত যাম তো তাৰলৈকে অপেক্ষা কৰক আৰু আজি ভিডিঅ'টো মোৰ লগত মানে ভিডিঅ' ষ্টক আছিল বহুতকেইটা বাট মোৰ লেপটপটো কি হ'ল এই ভিডিঅ' যোনটো ফাইলত থওঁ সেইটো ফাইল একদম উৰাই গ'ল তো তাতে মানে কি হ'ল বহুত ঝামেলা আহি পৰিল 5টামান ভিডিঅ' ষ্টকত আছিল 5টা ভিডিঅ' উৰাল তাৰপিছত ভাবি আছোঁ এতিয়া কি কৰোঁ তো আজি এনে চিম্পল ভিডিঅ' বনালোঁ তো গাইজ যদি ভিডিঅ'টো ভাল লাগিলে আপোনাৰ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু নেক্সট ভিডিঅ' এটা বাহিৰত এটা ট্ৰিপ আলোচনা কৰি আছোঁ এতিয়াও চিয়'ৰ হোৱা নাই নেক্সট ভিডিঅ' ধামাকা আহি আছে আপোনালোকে চাব আৰু বাই বাই